কিয় বুক কৰা হৈছিল হোটেলৰ ৰুম পলাইছা কিয় সাহস আছে যদি মোক উত্তৰ দিয়া এইবিলাক উত্তৰ দিবলগীয়া কথা বুলি মই নাভাবো তুমি ভবা নাই নে তোমাৰ হাতত একো উত্তৰ নাই তুমি ইমান তললৈ নামি যাব পাৰা মই সপোনতো ভবা নাছিলো সাহস আছে যদি কথাবোৰ কনফেছ কৰা এইবিলাক কথা তোমাক কোনে কৈছে মোক কোনেও কোৱা নাই মই নিজে হোটেলত গৈ খবৰ কৰি আহিছো কেইটা বজাত তুমি কাৰ নামত ৰুম বুক কৰিছা মই সব জানো একো নাজানা তুমি মিছাতে সন্দেহ কৰিছা তুমি মোৰ ওপৰত নিশ্চয় কৰে দেখি অহাৰ পাছত ইয়াত কোনো সন্দেহৰ প্ৰশ্নই নুঠে কি দেখি আহিছা তুমি সেইটো কি তুমি এতিয়া মোৰ মুখেৰে শুনিব বিচাৰিছা তোমাৰ যদি অকণো লাজ আছে অনুৰাধা তুমি জোখতকৈ বেছি কথা কৈছা আৰু কম দৰকাৰ হলে মই চিঞৰি চিঞৰি কম মোক ডমিনেট কৰি ৰাখি তুমি কি লাজ লগা কাম কৰিছা মই সবকে জনাই দিম অনুৰাধা ৰৈ গলা কিয় কিয় ৰৈ গলা মাৰা মাৰা মোক নামাৰা কিয় মাৰা দেখুৱাই যে তোমাৰ আচল ৰূপটো নামাৰা কিয় মাৰা মানৱ কলৈ যোৱা অনুৰাধাক ৰুম বুক কৰাৰ কথা কোনে ক'লে তাৰ কথাটো ইমান বেয়াকৈ ৰিয়েক্ট কৰিছে আচল কথাটো কৈ দিওঁ নেকি নাই আগতে উলিয়াব লাগিব অনুৰাধাক এই কথাটো কোনে ইনফৰ্ম কৰিলে এই সাধাৰণ কথাটো কোনে ইমান বেয়াকৈ লগালে কোৱা নাতাশা হলা নেকি ক'ত খুব পাৰিবা ঘৰখনত আৰু এটা নতুন ড্ৰামা আৰম্ভ হৈছে মানে হোটেলত ৰুম বুক কৰাক লৈ অনুৰাধাই হোটেলৰ ৰুম মানে আমাৰ মিটিঙৰ কাৰণে কোনোবাই বেয়াকৈ লগাইছে অনুৰাধা নিজে গৈ হোটেলত চেক কৰি আহিছে তুমি অনুৰাধাক আচল কথাটো কৈ দিয়া লাভ নাই অনুৰাধাই বৰ বেয়াকৈ অনুৰাধাই কথাবিলাক ইমান বেলেগ ধৰণে কিয় লয় মানৱ প্লিজ অনুৰাধাক তুমি অলপ বুজাবলৈ চেষ্টা কৰা নহ'লে সেইবোৰ পিছত কৰিম আগতে মই উলিয়াব লাগিব অনুৰাধাক ইনফৰ্মেশ্যন দিয়া ব্যক্তিজন কোন কোন হ'ব পাৰে ৰাহুল ৰাহুল কিন্তু ৰাহুলে মই কনফাৰ্ম এই কামটো ৰাহুলেই কৰিছে ৰাহুল নহ'বওতো পাৰে ৰাহুলৰ বাহিৰে এনেকুৱা থাৰ্ড ক্লাছ কাম কোনেও কৰিব নোৱাৰে মই তাক এটা লেচন দিবই লাগিব ডোণ্ট বি চ' এগ্ৰেছিভ অলপ কুলি চিন্তা কৰা চিন্তা কৰিবলৈ নাই তাক মই এতিয়াই প্লিজ মানৱ ইমান ইম্পেচিয়েণ্ট নহ'বা মই ৰাতিপুৱাই তোমাৰ লগত কথা পাতি আছো এতিয়া অলপ ৰেষ্ট লোৱা ঠিক আছে অ'কে গুড নাইট গুড নাইট বাই ভাল লাগিব ভাল লাগিব মোক সোনকালে মোক কেতিয়া নিব সঁচা মই ওলাই থাকিম হেল্ল' অঁ সুদীপ্ত হেল্ল' সুদীপ্ত হেল্ল' কি হ'ল কাৰ লগত কথা পাতি আছিলি নকওঁ কিয় কাৰ লগত কথা পাতি আছিলি নকওঁ কিয় তোৰ লগত কথা পাতি আছিলোঁ তোৰ লগত পাগল দে ফোনটো দে
তই নিজে বিচাৰি ল পাগল আপুনি কি কৈ আছে মই একো বুজি পোৱা নাই আৰু কিমান নুবুজাৰ ভাও ধৰি থাকিবা ৰাহুল ভাও মই ধৰা নাই ভাও ধৰিছে আপুনি আপুনি এটা ইনোচেণ্ট মানুহৰ ভাও ধৰি আমাৰ ঘৰখন ধ্বংস কৰি দিলে কোনে কি ধ্বংস কৰিলে সেয়া সময়ত ওলাই যাব ওলাবলৈ আৰু বাকী নাই আপোনাৰ আচল ৰূপটো এতিয়া সকলোৰে আগত ধৰা পৰিছে তোমাৰ আচল ৰূপটো লুকাই থকা নাই ৰাহুল তুমি নিজে নাজানা তুমি কিমান তললৈ নামি গৈছা এটা ঘিণ লগা মানুহ হৈ গৈছা তুমি আপুনি জোখতকৈ বেছি কথা কৈছে এয়াতো বহুত কমেই কৈছো মানে